বগাহাটৰ কুৰাবাহিত নিশা শ্বাসৰুদ্ধকৰ পৰিস্থিতি। কুৰাবাহিৰ নগঙা গাঁৱৰ এজোপা প্ৰকাণ্ড গছত উঠি কেইবা ঘণ্টা ধৰি আত্মগোপন কৰি থাকিলে এজন যুৱক। অৱশ্যে কি অভিপ্ৰায়েৰে যুৱকজনে উক্ত প্ৰকাণ্ড গছজোপাত আত্মগোপন কৰিছিল সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। জানিব পৰা মতে বোকাহাটৰ কুৰাবাহী নগঙা গাঁৱৰ এক নং প্ৰাথমিক বিদ্যালয়ত বিগত এমাহ ধৰি বিদ্যালয় চৌহদৰ পকীবেৰা নিৰ্মাণত শ্ৰমিক হিচাপে নিয়োজিত আছিল ধুবুৰী জিলাৰ মানকাছাৰৰ মুকলেশ্বৰ ৰহমান নামৰ এই যুৱকজন। শুকুৰবাৰে আবেলিৰ পৰা নিৰুদ্দিষ্ট হৈ থকা যুৱকজনক লগৰে কেইজনমান শ্ৰমিকে নিশা প্ৰত্যক্ষ কৰে বিদ্যালয় চৌহদৰ প্ৰকাণ্ড গছজোপাত। অৱশেষত স্থানীয় ৰাইজৰ সহযোগত লগৰে দুজন শ্ৰমিকে গছত উঠি বহু সময়ৰ অন্তত অৰ্ধসচেতন অৱস্থাত নমাই নিবলৈ সক্ষম হয় যুৱকজনক। আত্মহত্যাৰ বাবে গছজোপাত উঠিছিল বুলি সন্দেহ প্ৰকাশ কৰা হৈছে যদিও যুৱকজনক মানসিক বিকাৰগ্ৰস্ত বুলিহে সন্দেহ কৰিছে স্থানীয় ৰাইজে। তাৰ বিপৰীতে এয়া জিন বা অপদেৱতাৰ প্ৰভাৱ বুলি মন্তব্য কৰে সহশ্ৰমিকসকলে। ইফালে ঘটনা সন্দৰ্ভত নিশাই বোকাহাট আৰক্ষীক অৱগত কৰিছে স্থানীয় ৰাইজে। সমগ্ৰ ঘটনাটো হৈছে মানে ইহঁতি ইয়াতে কাম কৰি আছে, আমাৰ এল পি স্কুলৰ বাউণ্ডৰী ৱাল আহিছিলে। সেই বাউণ্ডৰী ৱালত তেওঁলোকে এমাহ ধৰি কাম কৰি আছে। আমি ওচৰ চুবুৰীয়া হিচাপে সিহঁতক চোৱা চিতা মাজে মাজে কৰোঁ। আজি সন্ধিয়া প্ৰায় 6টা বজাত ল'ৰাটো নাইকিয়া বুলি শুনিছোঁ। তাৰপিছত সিহঁতিকেইটা তাৰ সিহঁতৰ লগৰ যিকেইটা আছে আটাইকেইজনে বিচাৰি গ'ল, ময়ো ইফালে সিফালে বিচাৰি গৈছোঁ। তাৰপিছত ল'ৰাটো মেট্ৰিক পাছ কৰিছে বুলি কৈছে। বোলো সি ফূৰ্তিতে চাগে ক'ৰবাত আঁতৰি গৈছে আৰু। গোটেই চিনাকান চাৰিআলি নৰগা গাঁও সিঙেদেৰা গাঁও গোটেইখিনি আমি চালোঁ। চোৱাৰ পিছত যেতিয়া নাপালোঁ ইহঁতিয়ে চকু দি ফুৰালে গছজোপালে, কিন্তু গছৰ আগত একেবাৰে উঠি আছিলে এজোপা গছ প্ৰায় 60 ফুটৰ ওপৰত ল'ৰাটো উঠি আছে, 1.5 ঘণ্টামান উঠি আছে। তাৰপিছত এওঁলোকৰ লগৰ দুজন উঠি গ'ল, উঠি পেলাই তেওঁক গৰমাই ধৰি গছৰ পৰা কেনেকৈ আনিছে আৰু মই ভগৱান দেখা নাই লাইফত আৰু এনেকুৱা গছৰ পৰা ওলমাই আনিছে। এটা ল'ৰাটো কিন্তু বেহুচ, সেই ল'ৰাটো বেহুচ, এতিয়া তাৰ মাত কথা নাই ল'ৰাটো, কিবা এইটো বেমাৰ নে কি আমি ধৰিব পৰা নাই। ধুবুৰী মুকলেশ্বৰ ৰহমান, এই 1 মাহমান হ'ল আৰু। আজি ঘটনাটো আপোনাৰ হেৰি একো হোৱা নাই, এনেই জিন চিষ্টেম বস্তু আছে তাৰ লগত, জিন আহি তাক লৈ যায়। আকৌ এই গছত নেই উঠ পাৰে আৰু, এনেই উঠি আছে। আগত হৈছিল অলপ, ইয়াত আজি 1 মাহ হ'ল ৰাজমিস্ত্ৰী কাম স্কুলৰ বাউণ্ডাৰী হ'ল। বোকাহাটৰ পৰা উত্তম কুমাৰ শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।